ফিল নম্বৰ দুটা ভিডিঅ' ওলাই আপোনালোকৰ অকল পৰা স্বাগতম। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আৰু কালি দিয়া চকুৱালে মানে আজি আপোনালোকে ট্ৰেড কৰি লছ খালে নাই সেইটো মোক ক'ব। দিনটো যদি বহি আছে তেতিয়াতো নিশ্চয় লছ খাইছে, যিহেতু আজি যেনেকুৱা মাৰ্কেট আছিলে। বাট আমাৰ লেভেলৰ মতে যোন এটাই ট্ৰেড, আমাৰ লেভেলৰ মতে একো ট্ৰেড নাই, আজি একো বিশেষ ট্ৰেড নাইয়ে ল'বলগীয়া, ঠিক আছে? যোনটো মোৰ এনালাইচিছৰ পৰা মই দেখা পাওঁ, এটা বস্তুত আপুনি ট্ৰেড ল'ব পাৰে যদি ফাৰ্ষ্ট 5 মিনিটৰ কেণ্ডেলৰ 50% যদি ড্ৰ কৰি লয়। এতিয়া কি হয়, মই আগতেও কৈছোঁ, আকৌ এবাৰ মই ৰিপিট কৰি দিছোঁ, প্ৰথম কেণ্ডেল যদি ডজি বনে বা এটা ডাঙৰ বিগ ভলিউম কেণ্ডেল বনে, নহ'লে এটা এবনৰ্মেল কেণ্ডেল বনে, ঠিক আছে, বহুত ডাঙৰ কেণ্ডেল এবাৰ বনি গ'ল, তেতিয়া কি হয়, মাৰ্কেটে তাৰ 50% লেভেল এবাৰ হ'লেও তাক চুবলৈ টাচ কৰিবলৈ আহে, আৰু তাত যোনটো মাৰ্কেটৰ ট্ৰেণ্ড বিহেভিয়াৰ দেখাব সেই বস্তুটো একেবাৰে কণ্টিনিউ কৰিবলৈ বিচাৰে। ক্লিয়াৰ? যদি কণ্টিনিউ কৰিব নোৱাৰে, দিনটো সেই কেণ্ডেলডালৰ হাই আৰু ল'ৰ ভিতৰতে ফচি থাকি যাব। আজি যদি অবজাৰ্ভ কৰে, দিনটোৰে হাই আৰু ল'ৰ ভিতৰতে ফচি থাকি গ'ল। কিয়নো ৰাতিপুৱা প্ৰথম অৱস্থাত আমি কোনডোখৰ ট্ৰেড প্লেনত পাব পাৰিলোঁ, যেতিয়াই সি ওপৰলৈ যাবলৈ তললৈ পৰি আহিছিলে, বিকজ সেই পৰি অহাটো এক্সপেক্টেড আছিলে, কাৰণ সেই 50% লেভেলৰ পৰা সেই ৰিজেকশ্যন এটা লৈ আইডিয়া ওপৰলৈ যাব লাগে, নাইবা 50% ভাঙি একেবাৰে তললৈ পৰি যাব লাগে। ৰিজেকশ্যন লৈ যেতিয়া ওপৰলৈ যাওঁ বুলি ক'লে, তাত মই এটা স্কেল্পিং ট্ৰেড লৈছিলোঁ, বাট হাই ব্ৰেক কৰাৰ পিছত সি আকৌ ৰিজেকশ্যন লৈ আকৌ যেতিয়া সোমাই দিলে, নাই, তেতিয়া গম পালোঁ আজি দিনটো চাইডৱেজ থাকিব, ইয়াৰ ভিতৰতে সোমাই থাকিব, দিনটো আজি ট্ৰেড কোনো একো কৰা নাই, ঠিক আছে? চ' সেই লজিকৰ মতে আজি কোনো ট্ৰেড নাই, এটা সৰু ট্ৰেড পায় তাৰ 50% অফ দ্য লেভেলত, ক্লিয়াৰ? অ'কে, আৰু এতিয়া কাইলৈ কি ধৰণে ট্ৰেড কৰিব লাগিব সেইখিনি বস্তু আমি জানি লওঁ। এতিয়া আপোনালোকে দেখিব পাৰে মোৰ স্ক্ৰীন ৰেকৰ্ডিংটো মই আৰম্ভ কৰিলোঁ ইয়াত, যাতে আপোনালোক স্ক্ৰীনটো মই শ্বেয়াৰ কৰি দিব পাৰোঁ। অ'কে, কাইলৈ আমাৰ ইম্পৰ্টেণ্ট লেভেল হ'ব, আৰু ক'ত ক'ত ট্ৰেড কৰিব নালাগে সেইটোও মই কৈ দিম। 22,484 পৰা 22,455লৈকে ট্ৰেড নকৰিব। কাইলৈ আমি মাৰ্কেটত এটা বহুত ধুনীয়া আইডাৰ বুলিছ বা বিয়েৰিছ মোমেণ্টাম এটা ক্লিয়াৰলি দেখা পাম, ক্লিয়াৰ? 22,484 ব্ৰেক কৰিলে 22,502, তাৰ ওপৰত ব্ৰেক কৰিলে 22,532 ওচৰ পাছত যোনটো মোমেণ্টাম দেখা পাম, এটা হিউজ মোমেণ্টাম দেখা পাম আপচাইডৰ ৰেলিৰ কাৰণে 22,561লৈকে, ক্লিয়াৰ? আৰু যদি ডাউন চাইডে যদি মাৰ্কেটৰ ৰেলি ল'বলৈ হয়, মানে শ্বাৰ্প ফল বুলি কয় যে, শ্বাৰ্প ফল হ'ব, ফলৰ ৰিকভাৰী লৈ ল'ব, শ্বাৰ্প ফল হৈ ফলৰ ৰিকভাৰী কৰি দিব, ঠিক আছে? এতিয়া ফল কেতিয়া দেখা পাম, 22,407 যোনটো লেভেল, এইটো ব্ৰেক হ'লে ষ্ট্ৰেট ফল 22,377, ক্লিয়াৰ? বাকী লেভেল টু লেভেল একৰ্ডিং টু প্ৰাইজ একশ্যন ট্ৰেড কৰক, যোনটো আগৰ ভিডিঅ'ত সদায় মই ৰিপিট কৰি যোনটো বুজাই থাকোঁ সেইমতে ট্ৰেড কৰক। বাকী আজিৰ ভিডিঅ'ত ইমানটোৱে আছিলে, লগ পাম নতুন ভিডিঅ'ত, টিল দেন কিপ ট্ৰেডিং।